টুডেৰ জনপ্ৰিয় অনুষ্ঠান প্ৰতিভা বিচাৰি মই চলমান আলিয়া সকলকে স্বাগতম জনাইছো। প্ৰতিভা হিচাপে মোৰ লগত উপস্থিত আছে সৰভোগ নগৰৰ এজন শিশু কণ্ঠশিল্পী, যিয়ে কি কণ্ঠশিল্পীয়ে ইতিমধ্যে নিজৰ কণ্ঠ যাদুৰে অসমবাসী ৰাইজৰ মৰম বটিবলৈ সক্ষম হৈছে। আহক আমি পোনপটীয়াকৈ কথা পাতোঁ। ৰিভা, তোমাক স্বাগতম জনাইছোঁ এনিলাইফৰ প্ৰতিভা বিচাৰি অনুষ্ঠানৰ মজিয়ালৈ। প্ৰথমে আমাক এনিলাইফৰ দৰ্শকৰ কাৰণে কোনটো গান শুনাবা? শুনাবচোন। বিদ্যালয়ৰ পৰা সংগীতৰ শিক্ষা লৈ আছে? বৰনগৰ মিউজিক ক্লাব। কি নম্বৰ পাৰ্ট? বিহাৰত পাৰ্ট 2। তোমাৰ প্ৰিয় কণ্ঠশিল্পী কোনগৰাকী? ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকা গানৰ এটা কলি গুণগুণাই দিবা নেকি? তোমাৰ ভৱিষ্যত সপোন বা লক্ষ্য? মই এগৰাকী কণ্ঠশিল্পী হ'ব বিচাৰিছোঁ। তোমাৰ এই সংগীতৰ সাধনা তোমাক নিশ্চয় মা দেউতাই সহায় কৰিছে। মা দেউতাই কেনেকৈ সহায় কৰিছে এই সংগীতৰ? মা আৰু দেউতা অলপ ক'ব নেকি কেনেকৈ সহায় কৰিছে? দেউতাই গানৰ স্কুলত অনা নিয়া কৰে আৰু আৰু সিহঁত দুয়োটাই গানৰ উচ্চাৰণৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে। তুমি কিমান ঠাইত গান গাবলৈ গৈছিলা? বৰপেটা হাউলীৰ ৰাস মহোৎসৱত, সৰুপেটাৰ দুৰ্গা পূজা আৰু কি শিক্ষানুষ্ঠানত, নিজৰ শিক্ষানুষ্ঠানত সাংস্কৃতিক অনুষ্ঠানত গান গাইছে না? শেষত তোমাৰ সকলোতকৈ প্ৰিয় যোনটো গান, সেই গানটো শুনাব নেকি? আই মাতৃ চৰণ কমল, উঠক বাজি জয় ধ্বনি পৰম মংগল, পূজোঁ
আমি ৰিবা মিৰিৰ লগত বহু গান শুনিলোঁ, বহু কথা পাতিলোঁ। আমি এনিলেফৰ তৰফৰ পৰা তেওঁ উজ্জ্বল ভৱিষ্যত কামনা কৰি আমাৰ অনুষ্ঠান সামৰণি মাৰিব লাগিব। আৰু এই অনুষ্ঠানটোত কেমেৰাত সহায় কৰা বিকাৰ আহমেদক ধন্যবাদ জনাই আমাৰ প্ৰতিভা বিচাৰি অনুষ্ঠানটো এইখিনিতে সামৰণি মাৰিছোঁ।